আৰু এখন লেন্স নহাকে লেন্স নহাকে মাইছে ফটোকপি এ মু মুখত পিকে তো ওকে গাইস এতিয়া আমি আহি আছো ফটোশুট কৰিবলৈ ফটোশুট মানে এতিয়া আহি আছো আমি বাইকত আৰু ইয়াৰ পিছত আপোনালোকে কাৰত দেখিবলৈ হ'ব মানে কাৰ লৈ যামগে অলপ দূৰ যোৱাৰ পিছত কিন্তু এতিয়া আছো বাইকত আৰু আমি গৈ আছো এতিয়া ফটোশুট কৰিম আৰু ফটোশুট কৰাৰ আগতে এটা মানে হেৰি কৰি চাম মানে এক্সপেৰিমেণ্টা কৰি চাম যে উইদাউট লেন্স ফটো উঠে নে নুঠে কেমেৰাত তাকো সনি কেমেৰাত একদম দামী কেমেৰাটো সনি নিকন কেনন নহয় সনি কেমেৰাত আমি ফটো মাৰি চাম উইদাউট লেন্স আপোনালোকক দেখুৱাম গতিকে ব্লগটো সম্পূৰ্ণ চাই থাকিব গতিকে এতিয়া গাইজ এইখন হৈছে এখন মিচিং গাঁও আৰু ইয়াত দেখিছে মাজুলীত থকা মিচিং গাঁও এনেকুৱাই হয় নামঘৰ আছে দেখিছে এইটো নামঘৰ হয় আৰু বাকী এইবিলাক মিচিং ঘৰ হয় আৰু এতিয়া আমি গৈ আছোঁ ফুলনিলৈকে ফুলনিৰ পৰা কাৰত উঠিম আৰু আপোনালোকে যিটো ৰাস্তা দেখুৱাই আছোঁ আপোনালোকৰ মেইন ৰোডটো দেখুৱাই আছোঁ মানে মাজুলী যিটো মেইন ৰোড হয় বুলি ক'লে মাজুলী যেতিয়া আপুনি আহিব তেতিয়া আপুনি এটা মেইন ৰোড পাব যেনেকৈ ডাঙৰ ডাঙৰ টাউনবিলাকত থাকে মেইন ৰোড গোটেই হাই ৰোড গোটেই গতিকে আমাৰ ইয়াতো আছে গতিকে চাব কিন্তু ৰাস্তা এতিয়া নিৰ্মাণ কৰি আছে গতিকে ব'লক অলপ আগবাঢ়ো হৈছে আমাৰ মাজুলীত এতিয়া নিৰ্মাণ অৱস্থাত আছে টু লেন আৰু আহি পেলাই পাই গ'লোহি এটা মন্দিৰ আৰু জয় ভোলানাথ তো এই মন্দিৰটোত আহিছিলোঁ শিৱৰাত্ৰি দিনাখনি আৰু এতিয়া আজি মানে বাটতে পাই গৈছোঁ গতিকে আপোনালোকক দেখুৱাই দিছোঁ আৰু ৰাস্তা দেখিছে নহয় একদম পূৰা বেয়া হৈ আছে কাৰণ ৰাস্তাটো বনাই আছে বৰ্তমান আৰু বনোৱাৰ পিছততো যেতিয়া হৈ যাব তেতিয়া বঢ়িয়া লাগিব ৰাস্তাটোত আহি কাৰণ পূৰা এতিয়া আগৰ পৰা যেতিয়া গাড়ী আহে তেতিয়া ৰৈ দিবলগীয়া অৱস্থা হয় কাৰণ ৰাস্তা আপোনালোকে দেখিছে দুইটা ছাইডে বনাই থকা হৈছে শিল পৰি আছে অলপ ডেঞ্জাৰ হয় ইমানো ডেঞ্জাৰ নহয় দিয়ক যিমানটো আপোনালোকে হয়তো ভিডিঅ'ত দেখিছে গতিকে আহক এতিয়া একেবাৰে কাৰৰ ভিতৰৰ পৰা আপোনালোকক লগ পাওঁ গাড়ীত উঠি ল'লো কাৰত উঠি ল'লো এইফালে আছে অম্লান দা আছে আজি হাতত ষ্টেৰিং আৰু পাছত আছে বা আৰু এইফালে ভাইটি বাকী এতিয়া আমি মাজুলী এৰিম আপোনালোকে এক দেখুৱাই দিছোঁ ৰ'ব মাজুলী এৰিছোঁ জাষ্ট নাও আমি মাজুলী এৰিম এতিয়া এয়া হৈছে মাজুলী শেষ পইণ্ট আৰু এই দলংখন পাৰ হ'লে মাজুলী এৰিম এক্সপেৰিমেণ্ট আৰু ফটোশ্বুট কৰিবলৈ মাজুলী এৰি পেলাই আহিলোঁ আৰু আৰু মানে গৰম দিন আহি গ'ল আৰু দিয়ক মানে দেখিছে নহয় এ চিত হাত দি পেলাই আহিবলগীয়া হৈছে কাৰণ গৰমৰ প্ৰকোপ ইমানেই বাঢ়িছে যে আৰু এতিয়া এটা মাজা চাজা ঠাণ্ডা চাণ্ডা এটা খাই ল'ব লাগিব নহ'লে ফটোশ্বুট কৰিবলৈ ঘামি জামি যাব লাগিব তো ফাইনেলি আহি গ'ল এটা স্প্ৰাইট আৰু স্প্ৰাইটটো কিমানকণ আছে দেখিছে নহয় এইকণো যদি ফটকৈ খাই নলওঁ তেনেহ'লে তিনিজনে সেইকণো খাই এদায় গৈ গাইজ এইখন জেগাতে এতিয়া ফটোশ্বুট কৰিম আৰু ফটোশ্বুট কৰাৰ আগত এটা এক্সপেৰিমেণ্ট যিটো কৈছিলোঁ সেইটো কৰি ল'ম মানে কেমেৰাটোত লেন্স নোহোৱাকৈ এখন ফটো মাৰি চাওঁ কেনেকুৱা উঠে মানে ফটো আহে নে নাহে এতিয়া অম্লান দাই সেইটো কাম কৰিব তো
এটো সনি ক্যামেরা দেখিছে আৰু এখন লেন্স নহাকে লেন্স নহাকে মাইছে ফটোগ্রাফি আমাৰ পম্পি ডক্টৰ মানে বা ৰৈ দিব এখিনি যা কেনেকুৱা হ'ব হ'ব দেখাই আপোনাক পিকখন মই ইয়াত দি দিম আপোনাৰ ডিসপ্লে ৰাখি গৈছে চাগে ইনো ইয়াত ধৰিব নহ'ব এতিয়া পোহৰটো যথেষ্ট কম গতিকে আপুনি এখন ক্লিক কৰি দিওঁ ওকে ক্লিক কৰিলে আচ্ছা এতিয়া লেন্সখন লগাই পেলাই এখন ক্লিক কৰি দেখুৱাব গতিকে আপোনালোকে দেখিবলৈ পাব পাৰ্থক্যটো কেনেকুৱাহে মানে লেন্স লগালে আৰু লেন্স নলগালে এতিয়া লেন্স লাগি গ'ল লেন্স লগোৱাকে আপোনালোকক এখন ফটো মাৰি দেখুৱাব আৰু আপোনালোকে যিখন দেখিছে আপোনালোকে নিশ্চয় গম পালে যে লেন্স নহ'লে ফটো নুঠে যদি ডি এছ এল আৰ যদি লেন্স নোহোৱাকৈ যদি ফটো উঠিলেহেঁতেন তেতিয়া লেন্সৰ ব্যৱহাৰেই নহ'লহেঁতেন গতিকে লেন্স লাগিবই ফটো উঠিবলৈ গতিকে এইটোৱে আছিলে এক্সপেৰিমেণ্ট আৰু এই অনলাণ্ডা অনলাণ্ডা ভাগৰ এটা চেনেল আছে তলত ডেছক্ৰিপশ্যনত লিংক পাব আৰু অনলাণ্ডা কেমেৰাটো হৈছে ছনি আলফা 73 আৰু তাৰ ফটো কোৱালিটি আপোনালোকে দেখিবলৈ হ'ব কেইখনমান ফটো আপোনালোকক ক্লিপ দি দিছোঁ আৰু ব্লগটো ইয়াতে সমাপ্ত কৰিছোঁ उड़ी उड़ी जा जो ना की बाते दे आगुआ।